স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মিষ্টাৰ মুন। আজি আৰম্ভ কৰিবলৈ লৈছো এটি ব্যতিক্ৰমী ভিডিঅ', ঠাচ ঠাচ ভিডিঅ', কেনেকুৱা পাই জনাব। আপুনি ছ'চিয়েল ডিষ্টেন্স মানে, মোৰ বিশ্বাস মানে, কিন্তু বাইক চলাওঁতে মানে পিছত বহুৱাজন, আপোনাৰ পিছত যে কোনোবা এজন উঠে, কিমান ডিষ্টেন্স মেইনটেইন কৰে। দাদাজন মানে দোকানত আহিছে, অকণমান চেনিটাইজাৰ দিছে, দিবই দিয়কচোন, কৰোণাৰ বতৰ, কৰোণাৰ দিন। তেওঁ লৈছে, গোন্ধ চাইছে, আৰু গোন্ধটো ধুনীয়া। তেওঁ ভাবিছে পাৰফিউম দিয়কচোন দাদা, অকণমান ময়ো মাৰি লওঁ। মাৰি লৈছে। বাইদেউৰ মানে জৰাটিৰ পৰা পেটটো কামুৰি আছে, সেইকাৰণে বাইদেৱে মানে ডেন্স এটাকে ঠাচ ঠাচ দি দিলে আৰু। আৰু বাইদেৱে জনোৱা মতে বাইদেউ এনেকুৱা ধৰণৰ যদি ডেন্স কৰে বাইদেউৰ গেষ্ট্ৰিক অট'মেটিক কমি যায়। ল'ৰা এজনে মানে ছোৱালী এজনীৰ লগত কথা পাতি আছিলে, মানে ফ্ৰেণ্ডৰ লগত কথা পাতি আছে। পিছফালৰ পৰা এজনী বনৰী ছোৱালী আহিল, আহি কিনে তাৰ হাপেনটো খুলি দিলে। খুলি দিয়াৰ পিছত তাৰ ভাল জাঙিয়া আছিল, জাঙিয়া নহ'লেতো কথাই চেচ আছিল। ল'ৰাটোৱে পিছে পিছে সেই দিলে, মই তোৰ হাপেনটো খোলো, তোৰ হাপেনটো খোলো, হা দিব মন গৈছিল। আনলৈ হুলপুটি নিজে মোৰে ফুটি বুলি কথা এষাৰ আছে নহয়। ল'ৰাজনে মানে ভাবিলে গুটি দুটা মই টোলত ৰাখি থৈ দিওঁ, ছোৱালীজনী যেতিয়া বহিব তাই দুখ পাব। কিন্তু ছাইডত যে তাতকৈ স্মাৰ্ট ল'ৰা এজন আছে সি গমেই নাপায় বেচাৰা। তাৰপিছত সি ৰাখি থৈ মুচি আছে ঘৰ। তাৰপিছত ল'ৰাজনে আকৌ এটা পানী বটল ৰাখি থৈছে সোপাটোত অকণমান ঢিলাকৈ থৈ কিনে। তাৰপিছত ছোৱালীজনীয়ে বহি দিওঁতে পানীটো ঠাচকৈ তাৰ মুখতে পৰি গ'ল না গাত। এহাল মানে প্ৰেমিক প্ৰেমিকা বাটেৰে আহি আছে, আহি থাকোঁতে মানে হঠাতে বাটত মানে ছোৱালী এজনী লগ পালে। ল'ৰাজনৰ সেইজন প্ৰেমিকাও ল'ৰাজনৰে হয়। ল'ৰাজনে দ্বিতীয়জন প্ৰেমিকাৰ লগত গুচি গ'ল। এইজনী ছোৱালীয়ে এতিয়া দুখত কি কৰিব, চুলি পোৱা ৰাবাৰ খুলি দলিয়াই দিছে, কাৰ কাপোৰ খুলি দলিয়াই দিছে। বাইদেউ তলৰ ফালে আৰু নুখুলিব। আজিলৈ বাই বাই। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।